গুড মৰ্ণিং এভৰিবডি, ৱেলকাম বেক টু এনাদাৰ ভিডিঅ'। চ' আজিৰ দিনটো বহুত বেছি বিজি হ'ব গৈ আছে। চ' বিজি হোৱাৰ আগত মোৰ দুটামান ক্লাছ আছে, ত' সেই দুটা ক্লাছ খতম চতম কৰি মেলি তাৰপিছত লগ পাই আছোঁ। তাৰপিছত গৈ আছোঁ আৰু কি কৰিম কি নকৰিম। আৰু এই যে কেতিয়াবা আমাৰ অনলাইন ক্লাছটো যোনমতে দেৰি হয়, ত' সেই দেৰি হোৱাৰ দিনাখন আমি কি বিচাৰোঁ, যে আমাৰ নেটৱৰ্কটো ফাষ্ট হওক আৰু আমি ধুনীয়াকৈ দেৰি হৈছে যদি আমি ধুনীয়াকৈ সোনকালে জইন কৰোঁ এজ চুন এজ পচিবল। কিন্তু নহয় তেনেকুৱা, নেটৱৰ্কটো জানে যে মোৰ আজি দেৰি হৈছে, হয়নে? ছাৰেও মোক আজি গালি পাৰিব কাৰণ মই আজি দেৰি হৈছে, কিন্তু নেটৱৰ্কে কি কৰিব, সেই দিনাখনে সেই মুহূৰ্ততে গেম বজাই দিয়ে। মোবাইল দি হটস্পট শ্বেয়াৰ কৰিলেও লেপটপত কানেক্ট নহ'ব, কানেক্ট হোৱাৰ পিছতো আকৌ সেই প্লেটফৰ্মটো যিটো পঢ়াব সেইটোও আকৌ কানেক্ট নহ'ব। মই কি কৰিম বাৰু, কি কৰিম মানে, এইবোৰ কিয় হয় বাৰু? আপোনালোকৰ লগতো হয়নে? হ'বই, চবৰ লগতে হয়, মই জানো। আপোনালোকে কেতিয়াবা ইঞ্চিডেণ্ট যদি তেনেকুৱা আছে কিবা শ্বেয়াৰ কৰিবচোন। ত' এটা ক্লাছ খতম হ'ল আৰু এটা ক্লাছ অলপ পিছত আছে, এঘণ্টামানৰ ব্ৰেক এটা আছে। ত' তেতিয়ালৈকে অলপমান শুই লওঁগৈ আৰু, বনি আহিছে। অলপমান ৰেষ্ট লওঁ বুলি ধুনীয়াকৈ পকাত পূৰা পাতি চাতি পাৰি মেলি ল'লোঁ, কিন্তু ল'লে কি হ'ব, টোপনিটো ক্লাছ কৰি থকা সময়তে আহে, এনেইতো টোপনি নাহে। ক্লাছ কৰিবলৈ বহিম, ধুনীয়াকৈ টোপনিটো আহিব। এনেকুৱা টোপনি আহিব মানে একো নপঢ়ো নকৰোঁ, এতিয়া জাষ্ট শুংগৈ এনেকুৱা। এতিয়া যে পঢ়ি মেলি হ'ল, ধুনীয়াকৈ এতিয়া শুবলৈ আহিছোঁ, অলপমান এতিয়া টোপনিটো আহিয়ে আছে, গতিকে অলপমান শুই লওঁ। এতিয়া নাই, এতিয়া টোপনি গায়ব, এতিয়া টোপনি মানে চকুত এক চিকুত নাই। চ' ক্লাছ ক্লাছ কৰি মেলি হৈ গ'ল আৰু এতিয়াও ক্লাছ ক্লাছ নাই আৰু। এতিয়া অলপমান বজাৰ যাব ওলাইছোঁ, আৰু বজাৰলৈ যাব ওলাওঁতে দেখিলেই কি হৈ গ'ল, মোবাইলটো পৰি গ'ল। মোবাইলটো পৰি মেলি এতিয়া টেম্পাৰখন পূৰা ঠান ঠান হৈ গৈছে, একদম টিগলকৈ আকৌ এতিয়া টেম্পাৰ এখন লগাব লাগিব। ত' গাইজ, কালিলৈ মানে মোৰ ককাৰ সকাম আছে, ত' দেউতা আৰু মই এতিয়া যাওঁ বজাৰলৈ। এজ ইউজুৱেল বহুত বেছি গৰম মাৰিছে, এনেকুৱা গৰম মাৰিছে কেনেকৈ ওলাই যাওঁ কেনেকৈ সেইটোৱে ভাবি পোৱা নাই মানে, ইমান বেছি গৰম মাৰিছে। এতিয়া ৰ'দ, এতিয়া গৰম দিব, আকৌ ৰাতিলৈ বৰষুণ দিব। অৱশ্যে ৰাতিলৈ বৰষুণ দিলে ভাল লাগে, শুই মেলি ভাল লাগে, কিন্তু হ'লেও দিছ হিট ইজ আনবিয়েৰেবল মানে। ত' ৰ'দৰ কমপ্লেইন দিয়াৰ লগে লগে আউট অফ নো ৱেৰ ছাডেনলি ঘপককৈ একদম পূৰা এনেকুৱা ধুমুহা বতাহ নিচিনা টাইপ আহি গ'ল ন, ধুমুহা নহয় একজেক্টলি, বাট এনেকুৱা বতাহ আহি গ'ল নহয়, একদম গোটেই গ্লাছটা খুলি দিছিলোঁ, একদম চবতে হেৰি চেৰি পাত চাত পৰি মেলি গোটেই গাড়ীৰ ভিতৰত কিবা নিচিনা হৈ গ'ল ঘপককৈ। মই বৰ্তমান আছোঁ এতিয়া হবগাঁও বজাৰত, নগাঁও হবগাঁও বজাৰ হয়। ইউজুৱেলি এই জেগাটোত মানে ইমান বেছি ভিৰ হয় নহয়, গাড়ীটো দূৰৰে কথা, কিন্তু বাইকটো যদি লৈ আহে ন, কিমান টাইম আপুনি ইয়াত যাম ফচিব লগা হ'ব তাৰ ঠিক নাই মানে। ইণ্টাৰেষ্টিংলি আজি মই একদম ভিৰ দেখা নাই, ভিৰ মেবি কিয় দেখা নাই জানো, মেবি এতিয়া চাগে দুপৰীয়া হৈছে সেইকাৰণে চাগে মানুহবিলাক ওলাই কৰি অহা নাই নে কি নাজানো, কিন্তু আজি ভিৰ নাই, বাট হ'লেও যথেষ্ট ভিৰ। ভিৰ নাই বুলি ক'লোঁ হয়, কিন্তু গাড়ী পাৰ্কিং পাবৰ কাৰণে মানে জেগা নাই মানে, বজাৰ কৰিছোঁ এটা জেগাত, গাড়ী পাৰ্ক কৰিব লগা হৈছে এটা জেগাত, এইটোৱে মানে গাড়ী আনিলে এইটোৱে বহুত ডাঙৰ প্ৰব্লেম মানে। আৰু এই গৰমত মানে একদম মাথা চাথা ঘূৰাই গৈছেগৈ মোৰ, ইমান বেছি ভাগৰ লাগিছে। এনেকুৱা গৰম লাগিছে, পানী অকণ খাওঁ বুলি ভাবিছোঁ, যি গৰম খাবা আৰু আজি, একদম পূৰা গৰম পানী বনাই আনি পেলাই খোৱা নিচিনা লাগিছে আৰু, গেলা গৰম। বজাৰ চজাৰ অলপমান কৰি হ'ল 50%, আৰু 50% কৰিবলৈ দেউতা বাহিৰলৈ গৈছে। মই বোলো মই নাযাওঁ, কাৰণ মই একদম ৰ'দত বহুত টাইম থাকিলোঁতো, মানে থাকি একদম মোৰ পূৰা লিটাৰেলি মাথা চাথা পূৰা বিষাই কৰি আছে। মই বোলো মই নাযাওঁ, মই গাড়ীখনতে বহি থাকোঁ, বহুত গৰম পৰিছে। এইখিনি খালি কথা এটা কওঁ, এতিয়ালৈকে আপোনালোকে চাগে ভিডিঅ'ত দেখিছে যে আমাৰ নগাঁওখনত বহুত টমটম আছে দেই, কিন্তু ইণ্টাৰেষ্টিংলি মই আজি 3 বছৰ ধৰি যোৰহাটত আছিলোঁ, ত' যোৰহাটত কিন্তু এখনো মই টমটম নেদেখিলোঁ দেই, যোৰহাটত চাগে টমটম নাই,
টেম্পো আছে আৰু কিবা আছে কিন্তু টমটম কিন্তু নাই আজি কি হৈছে ধৰিব পৰা নাই এই বজাৰত একদম মানুহ খালি যে মানে খালি নহয় মানুহ আছে খালি ভিৰটো ইমান নাই মানে ইউজুৱেলি যিমান থাকে হেতু ভিৰ পোৱা নাই কথাটো কিবা আজিটো এতিয়া এতিয়াতো লকডাউনৰ সময় হোৱা নাই লকডাউনলৈ আৰু দুঘণ্টা আছে তেতিয়াও মানুহবিলাকৰ ভিৰ চি ইমান নাই যে আজি কথাটো কি ধৰিব পৰা নাই কিবা শনিবাৰ দেওবাৰ ধৰি লাগি আছে এইখন দেখিলে যে দেখিলে একদম সোমাই সব খাই মেলি যাবলৈ মন যায় কিন্তু নোৱাৰো বিকজ টাইম ডাজেন্ট পাৰমিট আজিও নহ'ব বহুত দিনৰ ভাবিছিলোঁ খাম খাম দিয়া কিন্তু আজিও নহ'ব এতিয়া য'ত আছোঁ এইটো হৈছে ওৱান ৱে ৰাস্তা দেই এই দেখিছেনে গাড়ী এই ওৱান ৱে ৰাস্তাটোত এই এইবিলাক গাড়ী গাড়ীৰ কাৰণে আপুনি ঘণ্টা দুই ঘণ্টা ৱেষ্ট কৰি থাকক ভিৰ বুলি বহুত ভিৰ কৰে এইবিলাকে তো গাইজ বজাৰ বজাৰ কৰি হৈ গ'ল ঘৰ পালোহি আজি অলপমান বজাৰত মানুহৰ আগত মানে অলপ ভিডিঅ' চিডিঅ' কৰিবলৈ অলপমান ট্ৰাই কৰিলোঁ লাষ্ট চাৰ্জ লাষ্টটো আঁতৰাবৰ কাৰণে আচলতে তো লাষ্ট চাৰ্জ নকৰি মেলি যিকণ পাৰোঁ সেইকণকে দেখাব অলপমান ট্ৰাই কৰিলোঁ তো নাজানো এইটো ব্লগ কেনেকুৱা হৈছে মোৰ একো আইডিয়াই নাই যে কেনেকুৱা হৈছে ভিডিঅ'টো চ' যদি ভিডিঅ'টো ভাল পালে দেন প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব প্লিজ মই দেখিছে নহয় কিমান গৰমত কিমান কষ্ট কৰি ভিডিঅ'টো বনাইছোঁ গতিকে প্লিজ ছাবস্ক্ৰাইব কৰিব